হেল্ল' গাইজ, কি খবৰ? সকলোৰে খবৰ নিশ্চয় ভাল। হাফ ইয়াৰলি এক্সাম তোমালোকৰ পায়ে গ'লহি। 18 বা 19 তাৰিখৰ পৰা তোমালোকৰ হাফ ইয়াৰলি এক্সাম হ'ব। 18 ছেপ্টেম্বৰ নহ'বা 19 ছেপ্টেম্বৰৰ পৰা। গতিকে তোমালোকৰ কাৰণে যোৱা বছৰৰ হাফ ইয়াৰলিৰ যিখন আমাৰ ইংলিছৰ পেপাৰ আছিলে সেইখন লৈ আহিছোঁ। গতিকে তোমালোকে ভিডিঅ'টো একদম স্কিপ নকৰি শেষলৈকে চাবা। নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবা কাৰণ মই তোমালোকৰ বাবে বৰ ধুনীয়া ধুনীয়া ভিডিঅ' দিম। উইদাউট মাছ ডিলে লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। এতিয়া প্ৰথম কথা, তোমালোকৰ যিটো ডেছক্ৰিপটিভ পাৰ্ট আছে সেইটোহে মই প্ৰথমতে দেখাবলৈ গৈছোঁ। যিটো আমাৰ MCQ পাৰ্ট আছে সেইটো মই পিছত দেখাম বাৰু, ভিডিঅ' এটা কৰি দিম। দুইটা ভিডিঅ' তাৰমানে ডেছক্ৰিপটিভ আৰু MCQ দুইটা যদি মিলাই দিওঁ অকণমান ভিডিঅ'টো দীঘল হৈ যায়, আৰু দীঘল হ'লে তোমালোকে নিজেই টান পোৱা। গতিকে তোমালোকে প্ৰথমতে ডেছক্ৰিপটিভখিনিকে চোৱা কি কি আহিছিলে যোৱা বছৰ। হোৱাই ৱাজ মাৰ্গী ডুইং বেডলি ইন জিঅ'গ্ৰাফী? কিয় মাৰ্গীয়ে জিঅ'গ্ৰাফীত বেয়া কৰিছিল সেইটো সুধিছে। কিয় বেয়া কৰিছিল সেইটো তোমালোকে নিশ্চয়, যদি লেচনটো পঢ়িছা তোমালোকে নিশ্চয় পাৰিবা। হাউ ডাজ টমি ডেছক্ৰাইব দ্য অল্ড কাইণ্ড অফ স্কুল? কেনেকৈ আমাৰ টমিয়ে অল্ড কাইণ্ড অফ স্কুল মানে পুৰণি দিনৰ স্কুলৰ কথা ডেছক্ৰাইব কৰিছিল, বৰ্ণনা কৰিছিল, সেইটো লিখিবলৈ কৈছে। হাউ ইজ চেন্নাই ডিফাৰেণ্ট ফ্ৰম পুংগী? পুংগীৰ পৰা চেন্নাইটো কেনেকৈ ডিফাৰেণ্ট, মানে পুংগীটো বেলেগ আৰু চেন্নাইটো বেলেগ, কেনেকৈ বেলেগ সেইটো দেখাবলৈ কৈছে। হু ৱেৰ আব্দুল কালাম স্কুল ফ্ৰেণ্ডছ? আমাৰ কোন আছিল আব্দুল কালামৰ স্কুল ফ্ৰেণ্ড বা স্কুলৰ বন্ধু কোন আছিল সেইটো সুধিছে। হাউ ডাজ এভলিন হেয়াৰ মিউজিক? এতিয়া আমাৰ যিটো তোমালোকৰ চাউণ্ড অফ মিউজিক আছে তাৰে এটা কুৱেশ্যন দিছে। এভলিনে কেনেকৈ মিউজিক শুনিছিল, তেওঁ কেনেকৈ ফিল কৰিছিল সেইটো লিখিব লাগিব ইয়াত। হাউ ডিড এভলিনছ ডেফনেছ কাম টু লাইট? কেনেকৈ আমাৰ এভলিনৰ আমাৰ যিটো ডেফনেছ আছিল, তেওঁ কাণেৰে নুশুনিছিল, সেইটো কেনেকৈ আমাৰ তেওঁক জীৱনটো পোহৰাই তুলিছে সেইটো লিখিব লাগিব। হোৱাই ডিড বিছমিল্লা খান গ' টু দ্য নিয়েৰ বাই বিহাৰজী টেম্পল ডেইলি? আমাৰ বিহাৰীজী যিটো টেম্পল আছিল সেইটো বিছমিল্লা খান সদায় গৈছিল। কিয় গৈছিল সেইটো সুধিছে তোমাক। হোৱাট কোৱালিটিজ ডিড আব্দুল কালাম ইনহেৰিট ফ্ৰম হিজ পেৰেণ্টছ? আমাৰ কি কোৱালিটি আব্দুল কালামে তেওঁৰ পেৰেণ্টছৰ পৰা, তেওঁৰ অভিভাৱকৰ পৰা আমাৰ লৈ আহিছিলে বংশানুক্ৰমিকভাৱে, ইনহেৰিট কৰি লৈ আহিছিলে, সেইটো সুধিছে। ঠিক আছে, এইটো বিহাৰীজী টেম্পল দেই, মই বিহাৰজী বুলি কৈ পালোঁ, আইটো নেদেখিলোঁ। গিভ ৰাইমিং ৱৰ্ডছ ফৰ ইচ অফ দ্য ফলোয়িং? ইয়াৰ আমাৰ প্ৰত্যেকটোৰ কাৰণে আমাৰ এটা ৰাইমিং ৱৰ্ডছ দিবলৈ কৈছে। লে, উড আৰু শ্ল'। এতিয়া আমাৰ ৰাইমিং ৱৰ্ড এটা লিখিব লাগিব তোমালোকে এটা। ঠিক আছে। ইফ ইউ ৱৰ্ক হাৰ্ড এণ্ড ন' ৱেৰ ইউ আৰ গ'য়িং ইউ উইল গেট দেয়াৰ? ডু ইউ এগ্ৰী টু দিছ লাইন ফ্ৰম দ্য প্ৰস্পিচ দ্য চাউণ্ড অফ মিউজিক? চাউণ্ড অফ মিউজিকত এটা লাইন আছিলে। এই লাইনটো হৈছে ইফ ইউ ৱৰ্ক হাৰ্ড, যদি তুমি কষ্ট কাম কৰা বা কষ্ট কৰা, এণ্ড ন' ৱেৰ ইউ আৰ গ'য়িং, আৰু তুমি যদি জানা তুমি ক'লৈ গৈ আছা, ইউ উইল গেট দেয়াৰ, তুমি সেই আমাৰ জেগাটো পাই যাবা। সেইটো তুমি এগ্ৰী কৰা নে? আৰু যদি কৰা তেতিয়াহ'লে কিয় কৰা সেইটো লিখিব লাগিব। ঠিক আছে। জাষ্টিফাই ইয়'ৰ আনচাৰ উইথ ৰেফাৰেঞ্চ টু দ্য প্ৰস্পিচ? এতিয়া আমাৰ তুমি কিয় এইটো এগ্ৰী কৰা সেইটো তুমি জাষ্টিফাই কৰিব লাগিব, যুক্তিৰে প্ৰতিপন্ন কৰি দেখাব লাগিব। ঠিক আছে। সঁচাকৈ তুমি যদি কষ্ট কাম কৰা আৰু তুমি যদি জানা তুমি কি কৰি আছা, তুমি ক'লৈ গৈ আছা, তুমি সঁচাকৈ সেই জেগাটো পাই যাবগৈ, সেইটো সঁচা কথা। ঠিক আছে। হোৱাট আৰ দ্য থিংছ দ্য পয়েট ৱান্টছ টু ডু ৱেন হি গ'জ বেক টু ইনিছফ্ৰী? ইনিছফ্ৰীলৈ আমাৰ সি যদি আকৌ ঘূৰি যাবলৈ পায় তেতিয়াহ'লে পয়েটে আমাৰ কি কৰিব বিচাৰে সেইটো আমাৰ সুধিছে তোমাক। আমাৰ কবিতাটো যদি ভালদৰে পঢ়িছা ইনিছফ্ৰী, সেইটো তোমালোকে এই কুৱেশ্যনটো কৰিব পাৰিবা। হাউ ডিড দ্য লেডি ৰিয়েক্ট ৱেন চেইণ্ট পিটাৰ আস্কড ফৰ এ কেক? আমাৰ লেডিগৰাকীয়ে কেনেকুৱা ধৰণৰ ৰিয়েক্ট কৰিছিলে যেতিয়া তেওঁক এটুকুৰা আমাৰ কেক খুজিছিলে। ঠিক আছে। হোৱাই ডিড গ্ৰেণ্ডফাদাৰ টেক ট'টো টু চাহাৰানপুৰ এণ্ড হাউ? চাহাৰানপুৰলৈ আমাৰ ট'টোক কেনেকৈ গ্ৰেণ্ডফাদাৰে লৈ গৈছিল আৰু কিয় লৈ গৈছিল সেইটো সুধিছে। ট'টো ৱাজ এ প্ৰিটি মংকি ইন হোৱাট চেন্স ইজ ট'টো প্ৰিটি? আমাৰ ট'টো এটা খুব ধুনীয়া মংকি আছিল, প্ৰিটি আছিল। আমাৰ কোনটো আমাৰ চেন্সত ট'টো প্ৰিটি আছিল সেইটো সুধিছে। ঠিক আছে। তাৰপিছত আমাৰ এম্প্লিফাই কৰিবলৈ কৈছে এই তলৰ কোনোবা এটাৰ। হনেষ্টি ইজ দ্য বেষ্ট পলিচি? সাধুতাই হৈছে মহৎ গুণ। মৰ্ণিং শ্ব'জ দ্য ডে? আমাৰ ৰাতিপুৱাটোৱে আমাৰ গোটেই দিনটো দৰ্শায়, গতিকে এই দুটাৰ ভিতৰত কোনোবা এটা কৰিব লাগে।
তাৰপিছত আমাৰ এই পেছেজটো তোমালোকে ধুনীয়াকৈ পঢ়িব লাগে আৰু এই পেছেজটো পঢ়ি পেলাই ধুনীয়াকৈ এই কুৱেশ্যনকেইটা দি দিব লাগে আমাৰ 5 নম্বৰ মান আহে গতিকে তোমালোকে এই পেছেজটো পঢ়ি পেলাই ধুনীয়াকৈ আনচাৰকেইটা ইয়াতে সোমাই থাকে তোমালোকে ইয়াৰ পৰা আনচাৰকেইটা উলিয়াই ইয়াত লিখিব লাগে ঠিক আছে তাৰপিছত আমাৰ নিউজ পেপাৰৰ কাৰণে এটা আমাৰ কি কৰিব লাগে ৰিপৰ্ট তৈয়াৰ কৰিব লাগে তোমালোকক কমন ৰিপৰ্ট মই দি দিম বাৰু ৰিপৰ্ট ৰাইটিং কেনেকৈ কৰিব লাগে তোমালোকক দিম আমাৰ নিউজ পেপাৰৰ কাৰণে এটা ৰিপৰ্ট তৈয়াৰ কৰিব লাগে আৰু ৰিপৰ্টটো হৈছে এন ইণ্টাৰ স্কুল কুইজ কম্পিটিশ্যন হেল্ড ইন ইউৰ স্কুল তোমাৰ স্কুলত আমাৰ ইণ্টাৰ স্কুল কুইজ কম্পিটিশ্যন হৈছে আৰু সেইটোক লৈয়ে পেলাই তুমি এটা কি লিখিব লাগে ৰিপৰ্ট তৈয়াৰ কৰিব লাগে আৰু সেইটো আমাৰ নিউজ পেপাৰলৈ পঠিয়াব লাগে ঠিক আছে ডেট এণ্ড টাইম তুমি দিব লাগিব পাৰ্টিচিপেণ্ট স্কুলৰ নাম দিব লাগিব হেডমাষ্টাৰ প্ৰিন্সিপালৰ নাম দিব লাগিব গোটেই তথ্যখিনি ভৰাই পেলাই 5 নম্বৰ দিছে তুমি এটা ৰিপৰ্ট তৈয়াৰ কৰিব লাগে কেনেকৈ ৰিপৰ্ট তৈয়াৰ কৰিব লাগে মই তোমালোকক শিকাম বাৰু ঠিক আছে তোমালোকক কমন কুৱেশ্যনো দিম হাফ ইয়াৰলি কাৰণে তোমালোক মোৰ তাৰ বাবে মোৰ চেনেলৰ লগত জড়িত হৈ থাকিবা ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা মোৰ এটা হোৱাটছআপ চেনেল আছে ডেছক্ৰিপশ্যনত লিংক থাকিব তাতো তোমালোক জইন হৈ ল'বা ঠিক আছে তোমালোক ভালে থাকা কুশল থাকা আৰু চাই থাকিবা তোমালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থ টিউটৰিয়েলছ থেংক ইউ গাইছ